हेलो एवरीवन, गुड मॉर्निंग आपनालोकक সকলকে মোৰ অনিতা ভিডিঅলৈ স্বাগতম জনাইছো। এতিয়া মাহেতি যাব ওলাইছে বজাৰ কৰিবলৈ বিহু বজাৰ। মই বাৰু যোৱা কালিয়ে গলো তিনিচুকীয়ালৈ, মাহেতি এতিয়া যাব। আৰু আজি দিনটো কি কি কৰোঁ তাকে আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। সেইফালে মাহেতি এতিয়া ওলাইছে, মই দেখুৱাই দিছোঁ আপোনালোকক। সেইফালে আছে মা, কি বিচাৰিছ? এইফালে চেণ্ডেল বিচাৰিছে, এতিয়া যাব। আৰু মই যোৱা কালিয়ে গ'লোঁ বজাৰ কৰিবলৈ। আৰু ইমান ডাঙৰ ৰ'দ দিছে আজি, কিন্তু ক'ৰবাত যোৱা টাইমত মানে সদায় এই গ্লাছখনত চাওঁৱেই মানে নিজৰ চেহেৰাটো। তো এয়া ভিতৰত ওলাই আমাৰ মানে শেষে নহয়, আকৌ বাহিৰত এই আইনাখনত চোৱা হয়। এইফালে আমাৰ কিটু আছে, কিটু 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 তই যাবি, কিটু এইটো আমাৰ কিটু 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 আৰু মই থাকিম আৰু ভাইটি থাকিব। ভাইটি বাৰু এতিয়া আহিছে, লগৰ ল'ৰা এটা ঘৰত আছিলেগৈ, বাৰ্থডে খাবলৈ গৈছিলে যোৱাকালি, এতিয়া জাষ্ট আহি পাইছেহি আৰু ফ্ৰেছ হৈছে এতিয়া। তো আজি দিনটো কি কি কৰোঁ তাকে আপোনালোকক দেখুৱাম, আপোনালোকে ভিডিঅ'টো সেইখনকে চাই থাকিব। আছে আৰু বজাৰ কৰিবলৈ। হেল্ল' এভৰিৱান, এতিয়া মই আপোনালোকক এপাহ খুব ধুনীয়া ফুল দেখুৱাম, চাবচোন। এই জবা ফুলৰ গছজোপা আপোনালোকে দেখিয়ে থাকে মোৰ ভিডিঅ'ত, আজি এপাহ খুব ধুনীয়া ফুল দেখুৱাম, চাব। দুটা কালাৰত ফুলিছে, এয়া চাওক, পিংক আৰু হোৱাইট, দেখিছেনে আপোনালোকে? ইমান মৰম লগা হয় চাওকচোন কালাৰটো। ৰ'ব, আপোনালোকক বেক কেমেৰা দি দেখুৱাই দিছোঁ, নহ'লে ধৰিব পৰা নাই চাগে। ইমান ধুনীয়াকৈ ফুলিছে নহয় ফুলপাহ, এয়া পিংক আৰু হোৱাইটত ফুলিছে, বৰ মৰম লাগিছে কালাৰটো। আৰু এপাহে ফুলিছে, বাকী তেনেকৈ নাই ফুলা, এয়া হোৱাইট হয় দেখিছে, হোৱাইট কালাৰত আছে। এই ফুলটোনো কেনেকৈ ফুলিলে জানো, বাকীবোৰো এনেকৈয়ে ফুলিব লাগিছিলে, আৰু ভাল লাগিল হয়। চাওক এয়া পিংক এণ্ড হোৱাইট ৰাস্তাৰ ফালে মানে মানুহবিলাক গৈছে, কিটুৱে দেখিলেই ভুকে। তো এয়া আৰু কিটু ওলাই যাব পাৰেতো, সেইকাৰণে গেটখন ভিতৰতে লগাই দিলোঁ। এতিয়া মই ভিতৰৰ কামখিনি কৰি লওঁগৈ, আপোনালোককো দেখুৱাই থাকিম আৰু ভিডিঅ'টো সেইকালৈকে চাই থাকিব। হেল্ল' এভৰিৱান, এতিয়া মই কামখিনি কৰি আজৰি হৈ আহিলোঁ আৰু এতিয়া ভাবিছোঁ চুলিখিনিত অকণমান তেল লগাওঁ। যোৱাকালিতো মই তিনিচুকীয়ালৈ গৈছিলোঁ বজাৰ কৰিবলৈ। তিনিচুকীয়ালৈ যোৱা ৰাস্তাটো মানে ইমানেই বেয়া, ইমান খলা বমা আছে মানে, আৰু বহুদিনতো ওলাই যোৱাই নাছিলোঁ। যোৱাকালি মই ওলাই গৈছিলোঁ, বাইকতে গৈছিলোঁ বাৰু। যোৱাকালি গৈয়ে মানে মোৰ ইমান গা বিষ লাগিলে আৰু ইমানেই ধুলি মানে ৰাস্তাটো, মোৰ চুলিখিনি মানে মই পৰহি মানে ধুইছিলোঁ, আজি আকৌ ধুম, গোটেই মানে ড্ৰাই হৈ গৈ চুলিখিনি ধুলি লাগি। চ' এতিয়া মই ধোৱাৰ আগতে চুলিখিনি তেল অকণমান লগাম। আৰু আপোনালোকেও বহুতে সুধি থাকে মইনো কি তেল লগাওঁ, আপোনালোকক ক'ম বাৰু, আপোনালোকে ভিডিঅ'টো সেইকাৰণে চাই থাকিব। আৰু মই ভিডিঅ' দিছোঁ বাৰু চুলিৰ ওপৰত, কেইবাটাও ভিডিঅ' দিছোঁ, যদি আপোনালোকে নাই চোৱা চাব সকলোৰে, মই ডেছক্ৰিপশ্যনত লিংক দি দিম, তাত গৈ আপোনালোকে চাব। ঠিক আছে, তেতিয়াহ'লে এতিয়া মই তেলটো প্ৰস্তুত কৰি লওঁ। তেলটো প্ৰস্তুত কৰিবলৈ প্ৰথমতে মই ল'ম নৰসিংহ পাত। এইফালে আমাৰ খিৰিকীখন খুলি দিলে লগে লগে পাই যায়, হাতখন মেলি দিলে হৈ যায়। আৰু এতিয়া মই নৰসিংহ পাত কেইখিলামান লৈ লৈছোঁ। এয়া চাওক আমাৰ চিঙি কৰি হৈ গ'ল। এতিয়া মই নৰসিংহ পাতখিনি ধুনীয়াকৈ ধুই লওঁগৈ, তাৰপাছতে আমি তেলটো প্ৰস্তুত কৰিম। আৰু তেলটো প্ৰস্তুত কৰিবলৈ কি কি লাগে আপোনালোকে চাই থাকিব, তেতিয়াহে গম পাব। এয়া চাওক ধুই ল'লোঁ পাতখিনি, আৰু এইফালে লৈছোঁ মই নাৰিকল তেল এটা, আৰু এইফালে লৈছোঁ মেথি গুটি। এতিয়া আমি তেলটো প্ৰস্তুত কৰি লওঁ বলক। এইফালে আমাৰ চচপেনটো গৰম হৈ গৈছে, এতিয়া মই নাৰিকল তেল দি দিছোঁ ইয়াতে। তেলখিনি আপোনালোকে অলপ গৰম হ'বলৈ দিব, তেলখিনি গৰম হৈ গৈছে, এতিয়া মই দিছোঁ এক চামুচ মেথি গুটি। মেথি গুটিখিনি দি দিয়াৰ পাছতে নৰসিংহ পাতখিনিও মই দি দিলোঁ, আৰু এইখিনি ভালদৰে আপোনালোকে অকণমান দেৰিৰ কাৰণে গৰম কৰি ল'ব। এয়া চাওক আমাৰ এইখিনি হৈ গৈছে তেলখিনি, এতিয়া আমি এইখিনি ঠাণ্ডা হ'বলৈ দিম, তাৰপাছত চাকি কৰি তেলখিনি উলিয়াই ল'ম।
মই তেলখিনি এতিয়া সাকি কৰি উলিয়াই আনিলো আৰু এইখিনি এতিয়া ঠাণ্ডা হবলৈ দিছো তাৰ পাছতে চুলিত লগাম আপোনালোকেও এনেকৈ তেলটো প্ৰস্তুত কৰি লগাবছো এতিয়া এইখিনি ঠাণ্ডা হৈ গৈছে তেলখিনি এতিয়া মই চুলিত লগাই নও আৰু আপোনালোকেও এনেকৈ তেলটো প্ৰস্তুত কৰি লগাবছো খুব বেছি ভাল হয় আৰু সপ্তাহত দুবাৰ বা তিনিবাৰ কৈ আপোনালোকে লগাবলৈ ট্ৰাই কৰিব প্ৰস্তুত কৰি আনিলো আৰু এতিয়া এইখিনি ঠাণ্ডা হৈ গৈছে এতিয়া মই চুলিত লগাই লওঁ আপোনালোকেও এনেকৈ তেলটো প্ৰস্তুত কৰি লগাবচোন সপ্তাহত দুবাৰ বা তিনিবাৰকৈ আপোনালোকে চুলিত তেল লগাবই আৰু চুলিৰ যিমান যি সমস্যা আছে সকলোখিনি দূৰ হ'ব আপোনালোকৰ চুলি ফটা সমস্যা দূৰ হ'ব লগতে চুলি সৰা বন্ধ হ'ব আৰু আপোনালোকৰ চুলি মুঠাটো বাঢ়িব আপোনালোকে এই তেলটো প্ৰস্তুত কৰি লগাবচোন খুব বেছি ভাল হয় তো এতিয়াও মই লগাই লওঁ ঠিক আছে মই প্ৰথমতে তেলটো গুৰিবিলাকত লগাই লৈছোঁ আপোনালোকে গুৰিত লাহে লাহেকৈ মাছাজ কৰি লগাব আৰু আপোনালোকে তেলটো গৰমে গৰমে নলগাব চুলিৰ গুৰিটো বেয়া হ'ব সেইকাৰণে আপোনালোকে ঠাণ্ডা হৈ ল'ব দিব তাৰপিছত লগাব আৰু গুৰিবিলাকত ভালদৰে পাঁচ মিনিটমান মাছাজ কৰিব লাহে লাহে তো এতিয়া মই লগাই লওঁ আপোনালোকেও এই তেলটো প্ৰস্তুত কৰি কাঁচৰ বটলত ভৰাই দুই তিনি সপ্তাহমানৰ কাৰণে ৰাখি থ'ব পাৰে আৰু মাজে মাজে আপোনালোকে তেলটো ইউজ কৰি থাকিব পাৰে খুব বেছি ভাল হয় আপোনালোকে এই তেলখিনি লগাই এঘণ্টামানৰ কাৰণে ৰাখি থ'ব তাৰ পাছতে শ্বেম্পু দি ৱাছ কৰি দিব আৰু এতিয়া মই দুপৰীয়া সাজৰ কাৰণে এইফালে ভাত দালি বঢ়াই দিলোঁ এয়া আৰু এইফালে ভাজিছোঁ কেৰেলা ভাজি আৰু এইফালে গাহৰি মাংস অকণমান আছিলে সেইখিনি ফ্ৰাই কৰি লৈছোঁ আৰু এতিয়া মাহঁতে বজাৰৰ পৰা আহি পাই গ'লহি কিটুক চাওকচোন কিটুৰ মানে ইমানেই উৎপাত হৈছে আৰু কি কিনো আনিছে বজাৰৰ পৰা চাওঁ বলকচোন আপোনালোককো দেখুৱাই থাকিম ভিডিঅ'টো সেইকালৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড কমেণ্ট কৰিব সেই বজাৰ কৰিলা নেকি চাওঁ কি কি আনিলা আৰু মায়ে বোলে মোৰ কাৰণে ৰিহা চাদৰ আনিছে আৰু এইফালে ডাইনিং টেবুলত পাৰিবৰ কাৰণে কাপোৰ আনিছে কিবা কিবি এয়া দেখুৱাই দিছোঁ অলপ অলপকৈ খাবলৈ কিবা কিবি লৈ আহিছে আৰু জুচ ফাষ্টফুড ৱা এইফালেচোন মায়ে ঢেৰ মেখেলা চাদৰ লৈ আহিলে আপোনালোককো দেখুৱাই আছোঁ চাই থাকিব আপোনালোকে আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই আৰু এইফালে বাৰ কাপোৰবিলাক এটা কিবা কিবি আনিছে আৰু এতিয়া মায়ে দেখাইছে আৰু মোক ৰিহা চাদৰখন লাইটটো অফ কৰিলা যে নুনি চাদৰ ভাল লাগিছে আৰু বজাৰৰ পৰা আজি মায়ে এইখিনি আনিলে বিশেষ তেনেকৈ একো নাই অনা বাৰু বাৰ বজাৰ আছিলে কিছুমান সেইবিলাক মই নাই দেখুৱা এতিয়া আৰু আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই